Hello everyone, কি খবর সকলোৰে আৰু আজি ভাবিলো এটা ব্লগ বনাইলো তো আজি বিয়া খাব লৈছো আৰু পুৰা একদম সাটাৰ সাটাৰ পিন্ধি তো এতিয়া বাজি আছে ৰব 7:30 বাজি আছে তো 7:30 বজাত আমি বিয়া খাব এতিয়া যাম আৰু আজি তেতিয়া ব্লগটো মানে বিয়া ব্লগ আজি দেখাম আৰু ৱেডিং ব্লগ তে সম্পূর্ণকৈ চাই যাব কি কি দেখাব পৰা আপোনালোকক সকলোবোৰ দেখুৱাই থাকিম ভিডিওটো সম্পূৰ্ণকৈ চাই পিনি জনাব কেনেকুৱা লাগিল যদি ভাল লাগে তেন্তে লাইক শেয়ার কমেন্ট কৰিলে একদম নাপাৰিব চাই যাওক ভিডিওটো আৰম্ভ কৰি দিলোঁ আৰু কেনেকুৱা লাগিছে দেখাব মানে জনাব কমেন্ট কৰি আৰু এই হল ড্ৰেছ পিন্ধি মেকআপ চেকআপ কৰি পুৰা ৰেডি তো এনে স্লাইটলি মেকআপ কৰিছোঁ বেছি মানে হেভি মেকআপ কৰা নাই আৰু ঘৰতে আৰু আমাৰ বাবু ৰেডি হৈ আছে না বাবা হাই গাইজ গুড কৰিছোঁ আমাৰ বাবু ব্লগিং ষ্টাৰ্ট কৰি দিছে আৰু হাই গাইজ গুড না কোৱা কোৱা না নকোৱা চৰি কি হৈছে অ পানী খোৱা যোৱা পানী খাই ল গৰম পানী ল'ম না তোমাৰ পানী ল'ব লাগিব এতিয়া এতিয়া আহিছো আমি গিফট চিফট নিবলে আৰু গিফটটো নেদেখাওঁ ভিডিঅ' হ'ল চিক্ৰেট এতিয়া গিফট দেখালে মোৰ ভিডিঅ'টো দেখাবলৈ আৰু দেখাব পাৰিব কি আমাৰ গিফটটো দেখুৱাই দিওঁ নিউজৰ কি সেইটো পিছত খাব বাবা আৰু আনিছে এইটো কি চকলেট থোৱা কি বাক্স নেকি ফ্ৰিজ চকলেট থোৱা ফ্ৰিজ নেকি এতিয়া ৱা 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 নতুনকে ফ্ৰিজ আমাৰ এইটো আমি এতিয়ালৈকে যোৱাই নাই আছোঁ এই দোকানতে আছোঁ দোকানৰ ৰাস্তাত আছোঁ অলপমান ৰখি আছোঁ তাৰমানে পূৰা মানুহৰ বিয়াৰ দোকান আহি পালোঁ আমি বিয়া খাব আমাক ফটো উঠা তো তোর মোবাইল সব খাও ইমান দিনে লাইভত আহি আহি না কথা মামী খাই ভিডিঅ' দেখা পাবি ৰ কবাৰ মামে দেখা হ'লে অকল ভিডিঅ'টো না একবাৰে বিয়া হয় না ভিডিঅ'তে থাকি যাব আৰু কিমান মানুহ আহিছে চব থাকি যাব কি আছে বিয়াৰ আহি কেনেকুৱা লাগিছে ভাল না বেয়া
মোৰ গৈ মাছৰ গুটো এটা জ্বলি আছে कुछ सहलांगी जिवे कवेगा उवे रह लांगी हस हस के सब कुछ सहलांगी माहिया तू